B কেন হয় জানো? এইটো পুৰা সোমাই গৈছে। নাই চফা। অঁ এটা খাবহে আৰু। এটা খাব মানে ইয়াৰ মালটো মাৰি গ'ল নে পৰা সৰহকৈ প্ৰথমতে চি আছে, চিটোৱে ভাল ভিডিঅ' হৈ আছেতো গান লগাই দিম, এইটো চিন্তা কৰিব নালাগে, খালি ভিডিঅ'টো হৈ থাক খালি। এইটো খেলুৱৈ হ'লে মৰিলোঁ আৰু চি এইটো ভৰ্তি হৈ যাব। ওপৰডোখৰতে কওঁ কওঁ মই, তললৈ যোৱাই নাই, তলতো বহুত ঠাই আছে ঘাট হয়নি। কৰি থাক, ভিডিঅ' পজ নকৰিবি। তাৰপিছত এম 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 হৈ কাম নাই অন কৰি দিওঁ ন, চুইচ দি থোৱা আছে, কালাৰটো দেখাব লাগে, কালাৰ ল'বলৈ আছে
কালো আহিছে নাই আহা জিৰ' অঁ এতিয়া আহিব চাগে আছে কাগজে ভিডিঅ' কৈ থাক প্ৰথমতে মাৰো ব্লেক পুরা ব্লাড জ্বরি গেছে বিয়ার মানে এটা মটর আছে না মটর দিয়ে আছে নড়ে নড়ে সরু মটর আছে এগুলো পুরো কন্টেন্টগুলো অরিজিনাল হবো লাগে এটা অরিজিনাল কে ভালো মানে এনেকে হয় মানে মিউজিক দিলে কি হয় পাশে হয়ে যাবে চাওঁচোন বাৰু নেচাৰতে গম পাম ইও নতুনটোতো ভালেই লাগিব নতুন বস্তুটো মানে এতিয়া কিছুমানেতো আমনি এনেকৈ কৰিলে ভয় খাই যাব যে ইমান দেৰি লাগিছে এইটো আচলতে ইমানটো ছেটিং ল'বই কিমান টানি পৰি আছে পূৰা কিমান বেছি টানিছিলে একদম ফুল হৈ গৈছিল না
বহুত টানিছিলে সেইটোৱে কথা। তাত মানে ক'ত ক'ত গৈছে, এই হেৰিয়ত মাৰিছে কি কৈছে নাই, এইটো হেডকেইটাত মাৰিছে, হেডকেইটাত ধোঁৱালৈ গৈছে দেই, অকণমান একদম ধোঁৱা নিচিনা অকণ ওলাই গ'ল কি হেডটো ওচৰত চাই আছে ভবাৰ লগত খেলি নিয়া নাই না সব চেক কৰি আছে আপুনি টাইম লাগে কি খাইছে, জিৰ খাইছে, জিৰ কি কেছ